নমস্কাৰ মোৰ প্ৰিয় বাংলা কবি শুভ দাসগুপ্তৰ চুতি নামৰ কবিতাটো অসমীয়ালৈ অনুবাদ কৰি ক্ষদাংশ আবৃত্তি কৰিবলৈ প্ৰয়াস কৰিছোঁ হাস্পাতালৰ কৰিডৰত বৰ বজাৰৰ দৰে ভিৰ ভিৰ ঠেলি নিৰঞ্জনে ডাক্তৰক লগ ধৰিব পৰা নাই এবাৰ কোনোমতে হেঁচি ঠেলি তেওঁৰ কাষ চাপিব পৰাত সি তেওঁৰ ভৰি দুখন সাৱটি ধৰি ক'লে ছাৰ চাওকচোন মোৰ কণবাণীজনী আজি কেইদিন ধৰি মীনা চিকিৎসা সেই লেতেৰা বাৰাণ্ডাখনতে পৰি আছে ন্যূনতম দৰমহা পোৱা জোতাৰ দুখনৰ সাধাৰণ কৰ্মচাৰী নিৰঞ্জন তাৰে একমাত্ৰ সন্তান মা মনৰ ভীষণ অসুখ ডায়ালিচিছ কৰিব লাগিব বুজিছে ডাক্তৰে বিধান দিলে সি মুহূৰ্তৰ পৰা সি পগলাৰ দৰে এফালৰ পৰা আনফাললৈ দৌৰা দৌৰি আৰম্ভ কৰি দিলে পুৱাবেলা ভিজিটিং আৱাৰ্ছৰ সময়ত আৰু বিষন্ন আবেলিবোৰত সি স্থানীয় এম এল এৰ ঘৰৰ পৰা ৰাইটাৰ্ছ বিল্ডিঙত থকা প্ৰতিজন আমোলাৰ ঘৰৰ দুৱাৰত টুকুৰিয়াই টুকুৰিয়াই কেৱল ভিক্ষা কৰিলে কৃপা এম এল এ মহোদয়ে অৱশ্যে এখন পত্ৰ লিখি বিভাগীয় মন্ত্ৰীৰ ব্যক্তিগত সচিবলৈ পঠিয়াই দিলে তেওঁ আকৌ তাতে এটা নোট লিখি ওপৰৰ আমোলালৈ পঠিয়াই দিলে সেই আমোলাজনে নোটৰীৰ সৈতে পত্ৰখন হাস্পতালৰ অধীক্ষকৰ হাতত পৰাৰ ব্যৱস্থা কৰিলে তেওঁৰ হাতত সেইখন পৰিলেই মামণৰ চিকিৎসা হ'ব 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 বিং পইচাৰ চিকিৎসা হ'ব ডায়ালিচিছো হ'ব কিন্তু নিৰঞ্জনৰ সমস্ত উদ্বেগ আৰু উৎকণ্ঠাক ভেঙুচালি কৰি সেই চিঠি আৰু অধীক্ষকৰ হাতত পৰাহি নাই দিনৰ দিনটো এজনৰ পিছত আনজন গ্ৰাহকৰ ভৰিত জোতা পিন্ধোৱা কামতে সি ব্যস্ত থাকে তাৰ ফাঁকে ফাঁকে তাৰ মনলৈ এনে ভাৱ আহে সি যেন কোনো এজন ধনী গ্ৰাহকৰ ভৰিত ধৰি ক'ব ছাৰ মোৰ কণমানিজনী ধনৰ অভাৱত বিনা চিকিৎসাই এখন লেতেৰা বাৰাণ্ডাতে পৰি আছে দিয়ক না ছাৰ কেইহাজাৰমান টকা দিয়ক ছাৰ মই আপোনাৰ গোটেই জীৱন কৃতদাস হৈ থাকিম কিন্তু ভবা কথা আৰু কোৱা নহ'ল কামৰ মাজে মাজে কেৱল তীৰ্ঘশ্বাস আৰু সমুনীয়া দুপৰীয়া দুই বজাত কামৰ পৰা ছুটি লৈ সি ৰাজপথৰ যান জঁট অতিক্ৰম কৰি ভিৰ ঠেলি ঠেলি দ্ৰুতবেগে আগবাঢ়ে ৰাইটাছৰ এটা নিৰ্দিষ্ট কাৰ্যালয়লৈ ভাগৰি জুগৰি গন্তব্যস্থান পোৱাৰ পিছত চুচুক চামাক কৰি শিঠিয় দিয়েগৈ কেৰাণী বাবুৰ ডেবুলৰ কাষত অঁ আজি আৰু আপোনাৰ কামটো নহ'ব দেই কিয় আজি দেখোন নাগালেণ্ডৰ পশুপালন বিভাগৰ মন্ত্ৰীৰ মৃত্যুৰ বাবে অৰ্ধেক ছুটী ঘোষণা কৰা হৈছে হয় নেকি তাৰমানে কালিলৈ এহ বাতৰি কাকত নপঢ়ে বাৰু বাতৰি নুশুনে শুনে কালিলৈ দেখোন প্ৰাক্তন প্ৰধানমন্ত্ৰীৰ মৃত্যুৰ বাবে শ্ৰদ্ধাঞ্জলি জনাবলৈ বাবে গোটেই দেশতে ছুটি ঘোষণা কৰা হৈছে নাই নাই তাৰ পাছদিনাটো শনিবাৰ তাৰপিছত দেওবাৰ আপোনাৰ কামটো সোমবাৰে হ'ব দিয়ক একেবাৰে সোমবাৰে আহক আৰু তাৰমানে কি তাৰমানে আৰু চাৰিদিন নিৰঞ্জনক যেন কোনোবাক্যতা মাৰি অঠাই সাগৰত পেলাই দিলে অনিশ্চয়তাৰ সাগৰৰ গভীৰৰ পৰা গভীৰৰ দৌৰলৈ সোমাই সোমাই গৈ থাকোঁতে সি কাণেৰে শুনিবলৈ পালে এক দুৰ্বল কণ্ঠস্বৰ দেউতা মই ঘৰলৈ কেতিয়া যাম মোৰ ছুটি কেতিয়া হ'ব দেউতা জিন্ন হিৰ্ণ দুৰ্বল শৰীৰত হঠাৎ যেন জাগি উঠিল প্ৰচণ্ড শক্তি সি তীব্ৰ বেগেৰেই দৌৰিবলৈ আৰম্ভ কৰিলে ৰাইটাৰ্চৰ ফুটপাথৰ কাষে কাষে ডেল হাউচে পাৰ হৈ সি দৌৰি আছে দৌৰি আছে দৌৰি আছে আৰু ডেল হাউচ স্কুৱেৰ এখন বন্দুকৰ দোকান দেখি সি তাত সোমাই পৰিল এতিয়া তাৰ মূৰত কেৱল জুই জ্বলিছে জুই কেৱল জুই ধুমকেটোৰ দৰে প্ৰৱেশ কৰি সেই দোকানখনত চিঞৰি উঠিল মোক তোমালোকে এটা বন্দুক দিয়া যি বন্দুকৰ নলেৰে একে সময়তে হেজাৰ হেজাৰ গুলি ফুটে আৰু সেই বন্দুকৰ গুলিৰে মই একেদিনাই একে সময়তে সকলো নেতা আৰু সকলো প্ৰাক্তন মন্ত্ৰীক হত্যা কৰিম আৰু তাৰপিছত গোটেই দেশতেই হ'ব একে একে সময়তে ৰাষ্ট্ৰীয় শোক পালন ৰাষ্ট্ৰীয় ছুটি আৰু তাৰ পাছত তাৰপিছত মোৰ মামনৰ চিকিৎসা হ'ব ডায়ালিচিছ হ'ব সম্পূৰ্ণ চিকিৎসা হ'ব বন্দুকৰ দোকানৰ দাৰুৱানে তাত ডিঙিত ধৰি গটা মাৰি বাহিৰ কৰি দিলে কিং কৰ্তব্য বিমূৰ হৈ নিৰঞ্জনে পুনৰ ওলটাই দৌৰিবলৈ ধৰিলে সি দৌৰি আছে দৌৰি আছে ডেল হাউচ স্কুৱে পাৰ হ'ল ৰাইটাৰ চদি দৌৰি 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 গৈ সি হস্পিটেল পায় হস্পিটেলৰ খট খটি বগাই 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 সেই লেতেৰা বাৰাণ্ডাখনত মামনৰ বিচনাৰ কাষত থিয় দিলেগৈ কিন্তু ল'ড শ্বেডিঙৰ দৰে হঠাতে অমানিসাৰ আন্ধাল নামি আহিল মামন বিচনাত নাই মামন ক'ত মামন মোৰ মামন ক'ত মামন তাৰ চিঞৰ শুনি এগৰাকী নাৰ্ছ এখোজ দুখোজ আগবাঢ়ি আহিল তাৰ বিধ্বস্ত চেহেৰা দেখি খন্তেক সময় মৌনো হৈ থাকিল তাৰ পাছত স্পষ্ট শব্দেৰে ক'লে তোমার মামনের আজি দুপরাই ছুটি হয়ে গেছে কি বাপে তুমি এই এটাও এটাও কৰিব নোৱাৰিলা তুমি নিরঞ্জন হয়ে পড়ল নিঃশব্দ নিধর মাজনিশা মামনের প্রাণহীন দেহালয় এখন মেটাদর চহৰৰ পৰা গাঁও অভিমুখে যাত্ৰা আৰম্ভ কৰে কাহিলি পুৱাতে ঘৰৰ আগত এখন গালি ৰখাৰ শব্দ শুনি মামুণৰ মাকে উদ্ভ্ৰান্তৰ দৰে ওলাই আহি চিঞৰিলে অ মামুণক আনিছা আনিছা মামুনক আনিলা হৃদয় অতপৰে বৰফৰ দৰে গোট এটা বেদনাখিনি গলিবলৈ আরম্ভ কৰিলে আর নিৰঞ্জনৰ দুই চকুড় ধারা হারে লোটক ধৰিলে মুহূৰ্ততে হি চিউরি চিঞৰি কান্দিবলে ধৰিলে আর তার কণ্ঠে মাত্র এক সার বাক্য উচ্চাৰিত হল তোমার মামনের আমার গৈছে আমাৰ হয়ে গৈছে আমার গৈছে শ্রুতি মামনৰ গেছে আমার মামনের đi hồi gửi xe, Thành